হাই ভিউয়ান, কি খবর? ভগবানের কৃপাত সকলে চাগে ভালে কুশলে আছে, ময়ো ভালে আছো। পুনৰবাৰ য়োগা এণ্ড বিউটি উইথ ৰিমি চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। অলপ দিনৰ আগত এটি মই ব্লগ বনাইছিলোঁ, তাত জনাইছিলোঁ নেক্সট যিটো ব্লগ বনাম সেই ব্লগটোত নৰ্থ ছিকিম আৰু নাথলা পাছৰ সকলোবিলাক দৃশ্য যাত্ৰা লগতে হৰভজন সিং বাবা মন্দিৰৰ কাহিনী আৰু মন্দিৰটো আপোনালোকক এই ব্লগটোত দেখাইছোঁ। তেন্তে সকলোৱে মোৰ ব্লগটো সম্পূৰ্ণভাৱে শেষলৈকে চাব বুলি আশা ৰাখিছোঁ। যদি চাই ভাল পায় প্লিজ মোৰ ভিডিঅ'টো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যিসকলে মোৰ ব্লগটো নতুনকৈ চাইছে প্লিজ আপোনালোকেও মোৰ যদি চাই ভাল পায় ব্লগটো ছাবস্ক্ৰাইব কৰি দিব। আহক তেন্তে বেছি কথা নকওঁ, আপোনালোকৰ দেখাই গৈ থাকোঁ। আমি এতিয়া ইয়াৰ পৰা গেংটকৰ পৰা যাব লাগিছোঁ নাথুলা পাছ, আৰু এতিয়া নাথুলা পাছত টাইম লাগিব পাবলৈ। পোৱাৰ পিছত নাথুলা পাছৰ তাৰ ভিউখিনি দেখাম, যিমান পাৰোঁ চেষ্টা কৰিম। আমি সকলোবিলাক ৰেডি যাবলৈ। এই যদি পূৰৱী আমাৰ এই পিছফালে আছে, আমাৰ মোৰ হাজবেণ্ডৰ ফ্ৰেণ্ড। এইফালে ৰজনী খাই আছে, নাপায় দেই এইবোৰ খাবলৈ গাড়ী। এয়া মোৰ প্ৰাণজিত দা, আজি প্ৰাণজিত দাই মোক বোলে পেষ্ট্ৰি খুৱাব। পাওঁ নে নাপাওঁ নাজানো, আৰু আগত গৈ পেষ্ট্ৰি পাম যদি নাথুলা পাছত যদি পাওঁ। আজি অলপ আমি সোনকালে ওলালোঁ, তাত গৈ পাই লওঁ, চেষ্টা কৰিম যিমান পাৰোঁ। ইমান সম্ভৱ নহয় কাৰণ ক'ৰবাত ফুৰিবলৈ গ'লে সকলোবিলাক একেবাৰে দেখুৱাবলৈ অকণমান দিগদাৰী হৈ পৰে, কাৰণ কেলে তাত গৈ পোৱাই মেলি সকলোবিলাক দেখাবলৈ অকণ অসুবিধা হৈ পৰে। তথাপিও চেষ্টা কৰিম যিমান পাৰোঁ আপোনালোকক দেখাই যাম। আমি এতিয়া গৈ আছোঁ 13-14 হাজাৰ ফিটৰ ওপৰলৈ, য'ত নেকি অক্সিজেন লেভেল একদম কমি যায়। হাৰ্ট পেচেণ্ট আৰু আস্থমা ৰোগী ইয়ালৈ অহাটো অকণ বিপদজনক। গেংটকৰ পৰা নাথুলা পাছ যাবলৈ টাইম লাগে 2 ঘণ্টা। 2 ঘণ্টাৰ ভিতৰত আমি পাই যাম নাথুলা পাছলৈ যোৱা সকলোবিলাক যাত্ৰা ভিউ। আমি ক'ত ক'ত যাম সকলোবিলাক দেখাই গৈ থাকিম। প্ৰথমে আমি যাম হৰভজন সিং বাবা মন্দিৰ। মোৰ হৰভজন সিং বাবা মন্দিৰলৈ যোৱা বহুত ইচ্ছা আছিল, লাকিলি আমি এতিয়া গৈছোঁ। তেখেতৰ কাহিনীটো চাগে সকলোৱে নিশ্চয় জানে, মই চমুকৈ ব্লগটোত ক'বলৈ চেষ্টা কৰিম যিখিনি জানো। তেখেতৰ কাহিনীটো মই গৈ থাকিম আৰু তেখেতৰ মন্দিৰটো আপোনালোকক দেখাই দিম। ইয়াৰ যি বাতাৱৰণ, বৰফৰ আৱৰা মনোমোহা দৃশ্য, বৰফৰ ঠাণ্ডা বতাহে মোক এটা বেলেগ অনুভূতি অনুভৱ কৰাইছে। মাইণ্ড একদম কুল ৰিলেক্স হৈ গৈছে। তেন্তে তেখেতৰ কাহিনীটো কৈ যাওঁ। তেখেত জন্ম হৈছিল 1946 চনৰ 30 আগষ্ট তাৰিখে, আৰু 1966 চনত ভাৰতীয় সেনাৰ পাঞ্জাৱ ৰেজিমেণ্ট চিপাহী হিচাপে তেওঁ ভৰ্তি হয়। অলপ দিনৰ পিছতে তেখেতক ছিকিমৰ নাথুলা পাছত তেখেতৰ ডিউটি পৰে। 1968 চনৰ 4 অক্টোবৰত এটা আকস্মিক দুৰ্ঘটনাত তেখেতৰ মৃত্যুবৰণ ঘটে। মাত্ৰ 2 বছৰ ডিউটি কৰে তেখেতৰ মৃত্যুবৰণ হৈ যায়। মৃত্যুবৰণৰ কাৰণটো হ'ল, আগৰ দিনত সেনাসকলক বস্তু অনা নিয়া কৰিবলৈ বা দিবলৈ ঘোঁৰা ব্যৱহাৰ কৰিছিল। তেখেতৰ এটা ঘোঁৰা টুকুৰি লৈ ঘোঁৰা টুকুলৰ পৰা ড্ৰয়িং চোলাইলৈ ভাৰতীয় সেনাক বস্তু দিবলৈ যাওঁতে ইমানেই বৰফ হৈছিল, বৰফৰ মাজত তেওঁৰ ভৰি পিছল খাই পৰি বৰফৰে তেখেতক পূৰা আৱৰি ধৰে আৰু তেখেত এখন নদীত বৈ যায়। তেওঁ সেনাই তেখেতৰ শৰীৰটো বিচাৰি নাপালে, কিন্তু তাৰ অলপ দিনৰ কিছুদিনৰ পিছতে তেখেতৰ আত্মাই এজন বন্ধুক সপোনত দেখালে যে তেখেতৰ শৰীৰটো ক'ত আছে। ঠিক তেনেদৰে ভাৰতীয় সেনাই তেখেতৰ শৰীৰটো সেই জেগাতে, সেই ঠাইডোখৰতে তেখেতৰ শৰীৰ আৰু ৰাইফল উদ্ধাৰ কৰে। আৰু কিছুদিন যোৱাৰ পিছত আৰু এজন বন্ধুক তেখেতৰ আত্মাই সপোনত দেখালে যে কেৱল তেখেতৰ শৰীৰটোহে ইয়াৰ পৰা গৈছে, কিন্তু তেখেতৰ আত্মাই এতিয়াও অন ডিউটি কৰি আছে। তেনেদৰে যিজন বন্ধুক ক'লে, সেই বন্ধুজনে বেলেগ সেনাক কওঁতে তেখেতৰ কথা কোনো বিশ্বাস কৰা নাছিল। বৰ্ডাৰত যেতিয়া ভাৰতীয় সেনাই ডিউটি কৰি থাকে, কেতিয়াবা যদি কাৰোবাৰ ভুল হয়, টোপনি আহে, তেতিয়া তেখেতৰ আত্মাই চৰ মাৰি দিয়ে। তেতিয়াৰ পৰা সকলোৱে বিশ্বাস কৰিব ধৰিলে তেখেত য'ত আছিল তাতে বংকুৰাতে তেখেতৰ সমাধি দিয়ে আৰু তেখেতৰ নামত এটা মন্দিৰ স্থাপন কৰে। আৰু মন্দিৰৰ ভিতৰতে তেখেতৰ ইউনিফৰ্ম, ৰাইফল সকলোবিলাক ধুনীয়াকৈ সজাই থোৱা থাকে। আনকি এইটো বিশ্বাস কৰে, যেতিয়া ৰাতিপুৱা শুই উঠি ভাৰতীয় সেনাই তেখেতৰ ৰুমলৈ যায়, তেখেতৰ ৰুমৰ বিচনাখন, বেডশ্বীটবিলাক খেলি মেলি হৈ থাকে, আনকি জোতাযোৰতো বোকা লাগি থাকে, ইউনিফৰ্মো লেতেৰা হৈ যায়। কিন্তু কিছুদিনৰ পিছত নিজে নিজে ইউনিফৰ্ম চাফা হৈ যায়। ভাৰতীয় সেনাৰ যি নীতি নিয়ম, ডিউটি, মাহেকীয়া দৰমহা, ব্ৰেকফাষ্ট, লাঞ্চ যেনেদৰে দিয়া যায়, ঠিক তেনেদৰে তেখেতকো তেনেদৰে দিয়া হৈছিল। আনকি তেখেতকো ৰিটায়াৰমেণ্টো দিয়া হৈছিল। বছৰেকত এবাৰ তেখেতক ছুটি দিয়া হৈছিল। তেখেতৰ সকলোবিলাক বস্তু ৰেল ষ্টেচনলৈ ভাৰতীয় সেনাই লৈ যায় আৰু তেখেতৰ গাঁৱলৈ সেই বস্তুবোৰ পঠিয়াই দিয়ে। এই চক আমি আহি তেখেতৰ মন্দিৰত আহি পাই গ'লোহি। মোৰ মনটো বহুত ভাল লাগিছে, আপোনালোকক দেখাই গৈ থাকিম, কিন্তু সম্পূৰ্ণকৈ ভালদৰে কাহিনীটো ভালদৰে ক'ব নোৱাৰিম, কাৰণ ব্লগটোত এই কাহিনীটো ভালদৰে ক'বলৈ হ'লে বহুত দীঘল হৈ যাব, টাইমো নহ'ব। প্লিজ আপোনালোকে এবাৰ ইউটিউবত, গুগলত কাহিনীটো এবাৰ ভালদৰে চাই ল'ব, ভালদৰে বুজি পাব। তথাপিও মই থুলমূলকৈ ক'ব বিচাৰিম, আহক তেনেকৈ আপোনালোকক মন্দিৰটো এবাৰ দৰ্শন কৰাই দিওঁ। আপোনালোকে দেখা পাইছে চাগে নিশ্চয় ইয়াতে তেখেতৰ হিষ্ট্ৰী লিখা আছে। যেতিয়া ছুটি কমপ্লিট হয়, পুনৰবাৰ ভাৰতীয় সেনাই তেখেতৰ বস্তুবোৰ ষ্টেচনৰ পৰা লৈ আহেগৈ, কিন্তু বহুতে অন্ধবিশ্বাস বুলি মানে, কোনোবাই কেছ কৰি দিয়ে। কেছ কৰাৰ পিছৰ পৰা ছুটি দিয়া বন্ধ কৰি দিয়ে আৰু 24 ঘণ্টা অন ডিউটি কৰিবলগীয়া হয়।
আপোনালোকে মন্দিৰটো দৰ্শন কৰক আৰু তেখেতৰ কাহিনী মই থুলমূলকৈ কৈ গৈছোঁ। তথাপিও এবাৰ ভালদৰে কাহিনীটো জানিবলৈ হ'লে ইউটিউবত গুগলত ভালদৰে চাই ল'ব। ভাৰতীয় সেনাৰ বাহিৰেও চীনৰ সেনায়ো আনকি তেখেতৰ আত্মাটো বিশ্বাস কৰে। এই আছক তেখেতৰ মূৰ্তি। যেতিয়া ইণ্ডিয়া আৰু চাইনাৰ মাজত ফ্লেগ মিটিং বহে তেতিয়া তেখেতৰ কাৰণে এখন চেয়াৰ খালীকৈ ৰাখে। আনকি চীনে যদি কিবা প্লেন কৰে, চীনৰ আৰু ইণ্ডিয়াৰ মাজত যদি কিবা বুজাবুজি ভুল হৈ থাকে আৰু যদি ইণ্ডিয়াত কিবা দুৰ্ঘটনা ঘটিবলগীয়া আছে, সকলোবিলাক তথ্য তেখেতে দুদিনৰ আগতে ভাৰতীয় সেনাৰ সপোনত দেখাই দিয়ে। এতিয়াও তেখেতৰ আত্মাক সকলোৱে মানুহে বিশ্বাস কৰে। এচক তেখেতৰ মূৰ্তিৰ ওচৰত মানুহে ফটো ক্লিক কৰিবলৈ ভিৰ লাগি আছে। আশা ৰাখিছোঁ আপোনালোকে কাহিনীটো চাই ভাল পালে বুলি। আমি এতিয়া ইয়াৰ পৰা ওলাই আহিছোঁ কাৰণ মোৰ বহুত চিন্তা লাগিছে। আমি এতিয়া গাড়ীখন বিচাৰি পোৱা নাই, তাতে নেটৱৰ্কো নাই, ফোনো নালাগে। গাড়ী নম্বৰটো মনত আছে যদি বিচাৰি পোৱা নাই কাৰণ ইয়াতে গাড়ী ইমানেই গাড়ী ভিৰ, একদম ওপৰৰ পৰা তললৈ গাড়ী, গোটেইখন গাড়ীয়ে গাড়ী। বিচাৰি ফুৰিছোঁ, আপোনালোককো দেখাই ফুৰিছোঁ, সেইকাৰণে বহুত চিন্তা লাগিছে কাৰণ আমি ইয়াৰ পৰা আকৌ ইণ্ডিয়া চাইনা বৰ্ডাৰত যাব লাগিব চাবলৈ, তাৰপিছত আকৌ ঘূৰি আহি চাংগুলেক চাবলৈ আছে। হাত সময় হাততো কম কাৰণ সেইকাৰণে আমি যদি ইয়াৰ পৰা সোনকালে লওঁ তেতিয়া আমি সোনকালে চাবলৈ যাব পাৰিম। এই আছক গোটেই গাড়ী ভিৰ লাইন, এইফালে গোটেই মানুহ, তেন্তে এইফালৰ পৰা শুনিলোঁ মই গাড়ী পালে বুলি, সেইফালৰ পৰা হাজবেণ্ডে চিঞৰিলে। আমি এতিয়া ইয়াৰ পৰা ওলাই যাম ইণ্ডিয়া চাইনা বৰ্ডাৰ চাবলৈ। এতিয়া আমি গৈ আছোঁ ইণ্ডিয়া চাইনা বৰ্ডাৰ চাবৰ কাৰণে। চেষ্টা কৰিম আপোনালোকক ভালদৰে ইণ্ডিয়া চাইনা বৰ্ডাৰ দেখাবলৈ। মই শুনাৰ মতে মোবাইল এলাও নাই, তথাপি চেষ্টা কৰিম দেখাবৰ কাৰণে। অলপ পাছতে আমি ইণ্ডিয়া চাইনা বৰ্ডাৰ পাই যামগৈ। আমি এতিয়া ইণ্ডিয়া চাইনা বৰ্ডাৰ চাবলৈ আহি পাই গ'লোহি। এতিয়া আমি বৰ্তমান আছোঁ 14,000 ফিটৰ ওপৰত, কিন্তু এতিয়া আপোনালোকক বাহিৰৰ ভিৰটোৱে দেখাব লাগিব কাৰণ আমি যেতিয়া ইণ্ডিয়া চাইনা বৰ্ডাৰ চাবলৈ ওপৰলৈ উঠি গৈছিলোঁ তাত স্ক্ৰিপ্টলি লিখা আছে যে মোবাইল এলাও নাই, সেই অনুসৰি আমি ভিডিঅ' নকৰিলোঁ। কিন্তু তথাপিও বাহিৰলৈ আহি আপোনালোকক অলপ হ'লেও সৰুকৈ চেষ্টা কৰিলোঁ দেখাবলৈ বাহিৰৰ ভিউটোকে। ইয়াতে কিন্তু ঠাণ্ডা বহুত, ঠাণ্ডা বতাহ বহুত আৰু বৰফে পূৰা আৱৰি আছে। যেতিয়া আমি ওপৰলৈ উঠি গৈছিলোঁ তেতিয়া অক্সিজেন লেভেলটো এনেকুৱা অকণমান কম নিচিনা ফিল হৈছিলে, কিন্তু নামি আহোঁতে তেনেকুৱা একো ফিল নাই। এতিয়া আমি ইয়াৰ পৰা বাই বাই দিছিলোঁ, এতিয়া আমি ইয়াৰ পৰা ওলাই যাম চাংগুলেক চাবৰ কাৰণে। ইয়াতে যি ঠাণ্ডা লাগিছে মোৰ। এতিয়া আমি ঘূৰি গৈ আছোঁ চাংগুলেক চাবৰ কাৰণে। যেতিয়া আমি ইণ্ডিয়া চাইনা বৰ্ডাৰ চাবলৈ ওপৰত উঠি গৈছিলোঁ তেতিয়া অক্সিজেনটো অকণমান খেলি মেলি নিচিনা অনুভৱ লাগিছিলে, কিন্তু এতিয়া একো ফিল হোৱা নাই। এতিয়া আমি গৈ আছোঁ, আমি এতিয়া চাংগুলেক পাই গ'লোঁ। ইয়াতে আমি এতিয়া নামিছোঁ সকলোবিলাকে, যদি সময় থাকে, যদি টাইম থাকে, যদি বন্ধ নকৰে নিশ্চয়ৰূপে কৰিম। এয়া আমি দুয়োজনে এতিয়া আছোঁ, ইয়াক চাফাৰী কৰিবলৈ যাম, আপোনালোকক দেখাই গৈ থাকিম। লগতে চাংগু লেকটো দেখাওঁ, ইমান ধুনীয়া লেকটো, ইমানেই ভিৰ, আমাৰ লৰালৰি হৈছে, আমি ইয়াতে আহি পোৱাত দেৰি। তথাপিও চেষ্টা কৰিম। এই চক ইয়াকবিলাক ইমান ডাঙৰ ডাঙৰ, মোৰ উঠিবলৈ বহুত ভয় লাগিছে। আমি ইয়াতে আহি পোৱা অলপ দেৰি হ'ল, ইণ্ডিয়া চাইনা বৰ্ডাৰতে অকণমান টাইম লাগিলে। তথাপিও আমি চেষ্টা কৰিম ৰোপে কৰিবলৈ, যিহেতু চাগে নোৱাৰিম, প্ৰথমে ইয়াক চাফাৰী কৰিম। এয়া চক আপোনালোকক এবাৰ দেখাই দিছোঁ চাংগু লেকটো, একদম ইমান ধুনীয়া দৃশ্যটো দেখিছে, একদম সম্পূৰ্ণ বৰফেৰে আৱৰি আছে। এতিয়া লাহে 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 বৰফবোৰ গলিছে, এই লেকটো দেখিছে সকলোবিলাক মানুহ এই চাংগু লেকটো চাবলৈ আহে। যেতিয়া নাথুলা প্লাছ যায় তেতিয়া ইয়াতে সকলোবিলাক মানুহ সোমায় ৰোপে কৰে, চাংগু লেক চাই ফটো ক্লিক কৰে, ইয়াক চাফাৰী কৰে। এয়া চক ওপৰেদি যাব লাগিব টিকেট কৰিবলৈ। আমি গৈছিলোঁ টিকেট কৰিবলৈ কিন্তু আমাৰ আহি পোৱা দেৰি হ'ল, বন্ধ কৰি দিলে, আমাৰ লাগ বেয়া, আমি নোৱাৰিলোঁ ৰূপে কৰিবৰ কাৰণে। ৰূপে কৰিব নোৱাৰিলোঁ যদি একো নাই, ইয়াক চাফাৰীকে কৰিম। আপোনালোককো চাংগু লেকৰ ভিউটো দেখাইছোঁ, নিশ্চয় চাগে আপোনালোকে চাংগু লেকৰ ভিউ পইণ্টটো চাই ভাল পাইছে। এই ৰাস্তাটো দেখিছে, এই ৰাস্তাটোৱেদি ইয়াক চাফাৰী কৰে। মই এতিয়া ইয়াক চাফাৰী কৰিবলৈ ৰেডি আৰু মোৰ ইমান ভয় লাগিছে, কিজানি যদি উঠা যদি কিবা কৰি দিয়ে কি হ'ব, বহুত ভয় লাগিছে কাৰণ ফাৰ্ষ্ট টাইম উঠিছোঁ। সেই ওপৰলৈ আমি যাব নোৱাৰিলোঁ ৰূপে কৰিবলৈ। আপোনালোকে যদি নৰ্থ ছিকিমৰ ব্লগটো চাই আপোনালোকে ভাল পালে, প্লিজ মোৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। যিসকল নতুন ভিউৱাৰ্ছ নতুনকৈ চাইছে মোৰ ব্লগটো, প্লিজ আপোনালোকে মোৰ যদি ভাল পাইছে চাই ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া আমি তাৰ পৰা ওলাই আহিছোঁ, ভাবিছোঁ কিবা এটা খাওঁ, কিন্তু ইয়াতে মেগী আৰু মমোৱে বেছি পায়। এতিয়া বিৰাট ঠাণ্ডা বতাহ দি আছে, এতিয়া টাইম হৈছে 5:30 বাজিছে। যদি টুপিটো পিন্ধি নলওঁ আৰু বেলেগ ঠাণ্ডা বতাহ লাগে কাৰণ, তেন্তে আমি এতিয়া ইয়াৰ পৰা ওলাই যাম, বেছি টাইম নাই, বাহিৰৰ ভিতৰত অকণমান দেখাই দিব বিচাৰিছোঁ। আমি কাইলৈ এতিয়া আকৌ নৰ্থ ছিকিম যাম, আপোনালোকক নৰ্থ ছিকিমৰ যাত্ৰাখিনি নেক্সট ব্লগত দেখাবলৈ চেষ্টা কৰিম, যিমান পাৰিলোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। আমি তাৰ পৰা অলপ আগত ওলাই আহি যিডোখৰ ঠাইত খানা খাইছিলোঁ সেই ঠাইডোখৰ অকণমান দেখাব বিচাৰিছোঁ। চব পিছৰ ভিউটো ইমান ধুনীয়া, তলত দেখিছে এইবিলাক দোকান হোটেল, তাৰ এখনতে আমি খালোঁ। মোৰ ব্লগটো সম্পূৰ্ণভাৱে শেষলৈকে চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ।